বিছনাত শুই থকাৰ অৱস্থাতেই ভতিজাকৰ সন্মুখত এজন লোকক হত্যা। মুখত সোপা দি চোকা অস্ত্ৰৰে আক্ৰমণ কৰি হত্যা কৰা হ'ল এজন ই ৰিক্সা চালক। ঘটনাটো চিৰাং জিলাৰ বিজনীৰ এক নম্বৰ দৈলংঝাৰৰ মতিলাল বৰ্মন নামৰ যুৱকজনক দুই অচিনাকি দুৰ্বৃত্তই আহি হত্যা কৰাৰ পাছতেই হাহাকাৰ লাগিছে। ঘটনাটো সংঘটিত হৈছিল নিশা প্ৰায় 12 বজাত। 8 বছৰীয়া ভতিজা ল'ৰা এটাৰ লগত একেখন বিচনাত শুই আছিল মতিলাল বৰ্মন। মতিলালৰ ভতিজাকে জানিবলৈ দিয়া অনুসৰি দুই দুৰ্বৃত্তই মুখত ক'লা কাপোৰ বান্ধি প্ৰৱেশ কৰিছিল তেওঁলোকৰ শোৱনি কোঠা। ইয়াৰে এজনে মতিলাল বৰ্মনক মুখত সোপা দি ধৰিছিল আৰু এজনে চোকা অস্ত্ৰৰে আক্ৰমণ কৰিছিল। তাৰ পাছতেই ভতিজাকে চিঞৰ বাখৰ কৰাত দৌৰি পলায়ন কৰে সেই দুই দুৰ্বৃত্তই। হঠাৎকে মানে ইমা ঘৰত মানে এটা চিঞৰাৰ মানে এটা আৱাজ পোৱা গ'ল। তো আমি ভাবিছোঁ ওচৰ চুবুৰীয়া যিবিলাক ঘৰ আছে সেইবিলাকে ভাবিছোঁ যে হাতী ওলাইছে কিজান। তো সেই হাতী অনুভৱ কৰি আমি ঘৰৰ পৰা ওলাই আহিছোঁ। ওলাই আহি চালোঁ যে মানে মতিলাল বৰ্মনৰ মানে বডিটোত অলবডি ব্লাড হৈ আছে। এই ঘটনা সংক্ৰান্তত এতিয়া তীব্ৰ আতংকৰ সৃষ্টি হৈছে সমগ্ৰ অঞ্চলজুৰি। সকলোৱে দাবী উত্থাপন কৰিছে হত্যাকাৰীক চিনাক্ত কৰি গ্ৰেপ্তাৰ কৰিবলৈ। দুৰ্ভাগ্যজনকভাৱে পুৱাপাতিত আনুমানিক 12টামান বজাত কোনোবাই হানিখুচি ডেগাৰ মাৰি হত্যা কৰাৰ চেষ্টা কৰিছিল। জেগাত মৰা নাই, লয়েৰ আছাম হস্পিটেলত গৈ তেখেতৰ মৃত্যু হৈছে। বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। বিছনাত শুই থকাৰ অৱস্থাতেই ভতিজাকৰ সন্মুখত এজন লোকক হত্যা। মুখত সোপা দি চোকা অস্ত্ৰৰে আক্ৰমণ কৰি হত্যা কৰা হ'ল এজন ই ৰিক্সা চালক। ঘটনাটো চিৰাং জিলাৰ বিজনীৰ 1 নম্বৰ দৈলংঝাৰৰ মতিলাল বৰ্মন নামৰ যুৱকজনক দুই অচিনাকি দুৰ্বৃত্তই আহি হত্যা কৰাৰ পাছতেই হাহাকাৰ লাগিছে। ঘটনাটো সংঘটিত হৈছিল নিশা প্ৰায় 12 বজাত। 8 বছৰীয়া ভতিজা ল'ৰা এটাৰ লগত একেখন বিচনাত শুই আছিল মতিলাল বৰ্মন। মতিলালৰ ভতিজাকে জানিবলৈ দিয়া অনুসৰি দুই দুৰ্বৃত্তই মুখত ক'লা কাপোৰ বান্ধি প্ৰৱেশ কৰিছিল তেওঁলোকৰ শোৱনি কোঠা। ইয়াৰে এজনে মতিলাল বৰ্মনক মুখত সোপা দি ধৰিছিল আৰু এজনে চোকা অস্ত্ৰৰে আক্ৰমণ কৰিছিল। তাৰ পাছতেই ভতিজাকে চিঞৰ বাখৰ কৰাত দৌৰি পলায়ন কৰে সেই দুই দুৰ্বৃত্তই। হঠাৎকে মানে ইমা ঘৰত মানে এটা চিঞৰাৰ মানে এটা আৱাজ পোৱা গ'ল। তো আমি ভাবিছোঁ ওচৰ চুবুৰীয়া যিবিলাক ঘৰ আছে সেইবিলাকে ভাবিছোঁ যে হাতী ওলাইছে কিজান। তো সেই হাতী অনুভৱ কৰি আমি ঘৰৰ পৰা ওলাই আহিছোঁ। ওলাই আহি চালোঁ যে মানে মতিলাল বৰ্মনৰ মানে বডিটোত অলবডি ব্লাড হৈ আছে। এই ঘটনা সংক্ৰান্তত এতিয়া তীব্ৰ আতংকৰ সৃষ্টি হৈছে সমগ্ৰ অঞ্চলজুৰি। সকলোৱে দাবী উত্থাপন কৰিছে হত্যাকাৰীক চিনাক্ত কৰি গ্ৰেপ্তাৰ কৰিবলৈ। দুৰ্ভাগ্যজনকভাৱে পুৱাপাতিত আনুমানিক 12টামান বজাত কোনোবাই হানিখুচি ডেগাৰ মাৰি হত্যা কৰাৰ চেষ্টা কৰিছিল। জেগাত মৰা নাই, লয়েৰ আছাম হস্পিটেলত গৈ তেখেতৰ মৃত্যু হৈছে। বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।